নমস্কাৰ মই বিদ্যাস গপ আপোনালোক সকলোকে মোৰ অন্যটি ভিডিঅলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু বৰ্তমান আছো মই মহাবিদ্যালয়ত মানে আমাৰ কলেজত ডিমো কলেজত আৰু কলেজত হৈ আছে আজি ফেচাৰ্স তো আজি ফেচাৰ্স সকলো দেখাই থাকিম তো দেইনি গবল আজি ভিডিঅটো আৰম্ভ কৰো ক্লি আছে ভিতৰত প্ৰগ্ৰাম আৰু মই আহি পাই গলো হৈতিয়া বৰ্তমান ডিমো মহাবিদ্যালয় আৰু ফ্ৰেণ্ড ধুনিয়াকে এনচিচি খিনি গাৰ্ড কৰি আছে সব গোটেই এনচিচি কেডেট খিনি আছে সব মানে হাই কৰি আছে বে এইপিনে প্ৰগ্ৰাম চলি আছে এইপিনে মাইনা এতিয়া ভিতৰলৈ গৈ থাকো এখন এইপিনে আমাৰ মামা ওলাইছে ইচা মামা মুখখনটো এই আছাক মামা ছোৱালী তই যে গুটি আনিছ যে ছোৱালী পটিয়া এটা ভলন দিয়া বা চব দেখিছেনে এইপিনে ফেচাৰ্ছৰ কাৰণে পুৰা আমাৰ মানে অডিটৰিয়াম পুৰা ফুল হৈ আছে দৰে আমাৰ সন্মানীয় শিক্ষাগুৰুসকলে পাঠদান কৰাৰ সময়ত ভালকৈ এক বৰ এক ধ্যান হৈ আমি সময়বোৰ আমি অতিবাহিত কৰিব লাগিব তেতিয়াহে হয়তো আমি জীৱনত এদিন সফলতা আমি লাভ কৰিব পাৰিম ডিউটি গৈ কেনেকুৱা লাগিছে আজি বিহু নাচিব হয় ন নাচনি ধুনীয়া লাগিছে হৈছে ভলণ্টিয়াৰ দেই ভলণ্টিয়াৰ এইকেইজনী চাওক আগতে কাম কৰিছে দেই কি নিছা কি পেকেট লাঞ্চ দিছে মোকো দি থৈ যোৱা আকৌ তই তাতহে দিবগৈ হেনো এইপিনে এইকেইটা চাওক পুৰা এন চি চিখিনি ধুনীয়াকৈ কাম কৰি আছে চাওক কি আহিছে ইয়াত তই মোকো দি থৈ যোৱা আকৌ তই মোকো দি থৈ যোৱা আকৌ ইছ ৰ মোকো দি থৈ যোৱা আকৌ কিন্তু তাৰ লগে লগে আৰু দুটা কথা ক'ব বিচাৰিছো যে মহাবিদ্যালয় প্লেটফৰ্মখনে হৈছে নিজক বিকশিত কৰাৰ আটাইতকৈ উৎকৃষ্ট প্লেটফৰ্ম ড্ৰেছটো চেঞ্জ কৰি ল'লো এতিয়া কলেজত মানে বিহু নাচিম বিহু প্ৰগ্ৰেম কৰিম তো সেইকাৰণে ড্ৰেছটো চেঞ্জ কৰি ল'লো ধুনীয়াকৈ আৰু এইপিনে এতিয়া প্ৰগ্ৰেম ষ্টাৰ্ট হ'ব মানে প্ৰগ্ৰেম মিটিং জাষ্ট শেষ হৈছে তাৰপিছত মানে প্ৰগ্ৰেম হ'ব আমাৰ কালচাৰেল প্ৰগ্ৰেম এতিয়া প্ৰগ্ৰেম যাম আমাৰ ওলাই মেলি হৈ গ'ল নাচনি ধুনীয়া সকলো ওলাই ল'লো এতিয়া সকলো আজি পুৰা ধামাকা হ'ব নে ওহ
Video tuh kue terkotnya mana space full juga lalu hekannya pasok ini video program lalu mana apa bihun program tuh hari lokal lo kama bihun program hekwa pasirnya singgar program mambo hekwa lepine আমার কলেজলে আহিছিলে অভিজিৎ জুনাকাৰু অনুৰাগ হৈকিয়া মানে অভিজিৎ জুনাকে গান গাই গল আৰু এতিয়া এয়া মানে অনুৰাগ হৈকিয়াৰ গান অনুৰাগ হৈকিয়াৰ বহু কিটা গীত গালে মানে মই গান কিটা মিউজিকত দিয়া কাৰণটো হৈছে কপিয়াই লাগিব কাৰণে কপিয়াই দিছো আহি যাব কাৰণে মই মিউজিকত দি দিছো যে ধুনীয়াকে সকলোৱে নাচিলে মানে পুৰা ফূৰ্তি কৰিলে অনুৰাগ হৈকিয়া গান শুনি থাকোঁতে শেষত আমাৰ প্ৰান্তিকো আহি গ'ল ইয়াত প্ৰান্তিকৰ গান প্ৰগ্ৰেম শেষ হ'ল দেই পুৰা গৰমে গৰমে দেখিছে নহয় চাৰ্টৰ অৱস্থা কি হৈ গ'ল আৰু এইপিনে আমাৰ শেষত প্ৰগ্ৰেমৰ শেষত অনুৰাগ দা আছে ভাইটি না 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 মই ফিফ্থ ছেম মই থাৰ্ড ছেম হয় নি অঁ ঠিক আছে অনুৰাগ দা অনুৰাগ বুলি মাতিলোঁ অনুৰাগ অনুৰাগ দা ভাল লাগিলে আৰু ইমান ল'ৰা ছোৱালী ইমান ছাপৰ্ট আকৌ আহিম নেক্সট ইয়াৰ নেক্সট ইয়াৰ আকৌ আহিব লাগিব তাৰপিছত ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বিতুৰাজ গগৈ গগৈ আৰু লাইক দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গৰমটো কেনেকুৱা পালা গৰমটো ভয়ংকৰ আৰু চাই থাকিব বাকী ব্লগছবিলাক আহিবলগীয়া আৰু গান চানবিলাক দিবা নহয় অলপ দিম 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 সেইবিলাকো চাব সেয়াই আৰু থেংক ইউ